নমস্কাৰ, ৰূপজ্যোতি টিপছিলৈ আপোনাৰ সবক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম ঘৰুৱাভাৱে আহাৰ খুৱাই আপুনি কেনেকৈ গাহৰি পালন কৰিব পাৰে, বা আপুনি ঘৰতে যিবিলাক বস্তু পোৱা যায় খলি হৈ তুঁহ বা গোম ধানৰ খেতি কৰি আপুনি কেনেকৈ খুৱাব পাৰে, কমাৰ্চিয়েল ফিড নোখোৱাকৈ আপুনি গাহৰি পালন কেনেকৈ কৰিব পাৰে। প্ৰথম অৱস্থা আপোনালোকে চাই লওক। আগতেও আহিছোঁ মই এখন ফাৰ্মলৈ, আপোনালোকে দেখিছেই তেওঁলোকে কচু লগাইছে অলপ, আৰু বাৰিষা যিহেতু অহা নাই তথাপিও সিহঁতৰ ইয়াতে পানী আছে, মানে তেওঁলোকৰ ছামাৰ্চিবল আছে, আৰু ছামাৰ্চিবল দি পানী ভৰাই তেওঁলোকে অলপ কচু লগাইছে, মানে দুডৰা মাটিত কচু লগাইছে। আৰু কচুখিনি ডাঙৰ হ'লে তাৰ পৰা কচুটো কাটি তেওঁলোকে পাতবিলাক সিজাই মাকৈ গোমধান আৰু ৰাইচ বান ইহঁতৰ লগত মিলাই পেলাই গাহৰিখিনি খুৱাব। আৰু আপোনালোকেও যদি গাহৰি পালন কৰিম বুলি ভাবি আছে, 4-5টা প্ৰথমতে আনি লওক, আনি লৈ আপুনি কচু অলপ লগাই ল'ব যদি আপুনি ঘৰুৱাভাৱে আহাৰ প্ৰস্তুত কৰিম বুলি ভাবে, আৰু কমাৰ্চিয়েল ফিড যদি খুৱাই আপুনি পালন কৰিম বুলি ভাবে তেনে কৰিব পাৰে। আৰু এটা কথা আপোনাক সবক কৈ দিওঁ, যদি আপুনি ব্যৱসায় ভিত্তিত কৰিম বুলি ভাবিছে তেন্তে আপুনি কমাৰ্চিয়েল ফিড খুৱাই পেলাই আপুনি পোৱালি উৎপাদন কৰক, মানে ব্ৰিডিঙৰ কাৰণে যদি আপুনি গাহৰি পালন কৰে। আৰু আপুনি যদি ভাবিছে যেন মই কম খৰচত গাহৰি পালন কৰোঁ তেন্তে আপুনি ঘৰুৱাভাৱেও কৰিব পাৰে। দুটা পদ্ধতি আছে, এটা কমাৰ্চিয়েল ফিড খুৱায়, আনটো ঘৰুৱাভাৱে আহাৰ প্ৰস্তুত কৰি নিজে খুৱায়, আৰু দুইটাতে লাভ আছে, চিন্তা কৰিবলগীয়া একো নাই। খালি আপুনি ঘৰুৱাভাৱে খুৱাওঁতে ধ্যান ৰাখিব যাতে গাহৰিটোৱে পৰিপুষ্টি লাভ কৰিছেনে নাই, মানে গোটেইখিনি পুষ্টিকৰ খাদ্য পাইছেনে নাই। সেইবাবে আপুনি সবে গোমধানৰ খেতি কৰি ল'ব পাৰে, আৰু লগতে কচু অলপ লগাই ল'ব পাৰে, আৰু ধান খেতিটো আপুনিতো কৰেই, আৰু ধানৰ পৰা যিটো ৰাইচ বান ওলাব সেইটো আপুনি খুৱাব পাৰে। লগতে কিছুমান ভেকচিনেশ্যনৰ কথা আছে, মই ভিডিঅ' দি থৈছোঁ আগতে, টোটেল ভিডিঅ' আপোনালোকে চাই ল'ব যদি চোৱা নাই। আৰু প্ৰথম অৱস্থাত আপোনালোকে ধ্যান ৰাখিব লাগিব পোৱা জাতটো কি ল'ব আপুনি। প্ৰথম আপুনি যদি ভাবে যে মই ইয়ৰ্কশায়াৰ ল'ম বা হেমছায়াৰ ল'ম, প্ৰথম আপুনি হেমছায়াৰ লওক, আৰু ইয়ৰ্কশায়াৰৰ গ্ৰ'থটো খুব ভাল আৰু হেমছায়াৰৰ গ্ৰ'থটো ভাল যদি আপুনি পিয়'ৰ ব্ৰিডটো যদি পায়। আৰু ব্ৰিডিঙৰ কাৰণে যদি আপুনি কৰে তেন্তে ইয়ৰ্কশায়াৰটো লওক, ইয়ৰ্কশায়াৰৰ পোৱালিৰ দামটো যথেষ্ট বেছি, আৰু প্ৰায় 1000-1500 টকামান বেছি থাকে হেমছায়াৰতকৈ। আৰু আপুনি যদি ব্ৰিডিঙৰ কাৰণে কৰিম বুলি ভাবে তেন্তে হেমছায়াৰৰ মই এটা ইয়ৰ্কশায়াৰৰ মই এটা ভিডিঅ' দি থৈছোঁ, সেইটো চাই ল'ব, আৰু হেমছায়াৰৰ ভিডিঅ' মই দিয়া আছে আগতে, আপোনালোকে চাই ল'ব পাৰিব। তাৰপিছত আহিছোঁ আপুনি ঘৰুৱাভাৱে যদি আহাৰটো বনায় কেনেকৈ বনাব। ঘৰুৱাভাৱে আহাৰটো বনাওঁতে আপুনি ধ্যান ৰাখিব লাগিব পুষ্টিকৰ খাদ্য সকলো আছেনে নাই। গোমধানটো আপুনি কিনি আনিব বজাৰৰ পৰা, আৰু কিছুমান গাঁওবিলাকত খেতি কৰে গোমধানৰ, তাতে কম দামত পোৱা যায়, আপুনি তাৰ পৰাও ল'ব পাৰে কম দামত। আৰু কম দামত আপুনি কিনি আনি ঘৰতে গুড়ি কৰি ল'ব, বা গুড়ি নকৰিলেও আপুনি তিয়াই থৈ এনেকৈ ধানৰ লগত আৰু খলিহৈ লগত বা তুঁহগুড়িৰ লগত আপুনি সিজাই পেলাই খুৱাব পাৰে গাহৰিক। ইয়াত দেখিছে পোৱালি খাই আছে, আৰু এনেকৈ খোৱালেও আপুনি গাহৰিখিনি ৰাখিব পাৰিব। খালি আপুনি ধ্যান ৰাখিব লাগিব আহাৰটো লৈছেনে নাই আৰু পৰিপুষ্টি লাভ কৰিছেনে নাই। লগে লগে আপুনি ডক্টৰৰ লগত, ভেটেনেৰি ডক্টৰৰ লগত কথা পাতিব যাতে আপোনাৰ গাহৰিখিনি চেকআপ তেওঁ কৰাই থাকে, আৰু কোনো ধৰণৰ বেমাৰ আজাৰ যাতে লাগিব নাপায় সেই কথাটো আপোনালোকে ধ্যান ৰাখিব লাগিব। তাৰপিছত আহিছোঁ আপুনি ব্ৰিডিঙৰ কাৰণে যেতিয়া কৰিব তেতিয়া আপুনি মাইকীজনীক যথেষ্ট পৰিমাণে আহাৰ খুৱাব লাগিব, সেই কথাটো আপুনি ধ্যান ৰাখিব যাতে পোৱালিবিলাকো সুস্থ সবল হয়। আৰু তেওঁলোকৰ যথেষ্ট পৰিমাণে গাহৰি আছে, আৰু ঘৰুৱাভাৱে খুৱায় যদিও তেওঁলোকৰ পৰিপুষ্টি ভালেই পাইছে আৰু পোৱালিখিনিও সুস্থ সবলেই হৈছে, মই আপোনাক দেখাই আছোঁ। এয়া দেখিবলৈ পাইছে আৰু পোৱালিবিলাক দৌৰি আছে, মই আপোনালোকক দেখাম। আৰু তেওঁলোকে যিহেতু ঘৰুৱাভাৱে খুৱায় তথাপিও গাহৰি পোৱালিখিনি মই ভালেই পাইছোঁ, দুই এটা অলপ চেহেৰা সৰু হৈছে কিন্তু মানে যিকেইটা লাষ্টত হয় জন্ম সেইকেইটা অলপ উইক হৈছে, কিন্তু বাকীখিনি তেওঁলোকৰ খুব ধুনীয়াই হৈছে। আৰু মই পোৱালিখিনি আপোনালোকক দেখাম। এয়া চাওক, আৰু ইয়াত তেওঁলোকে ঘৰুৱাভাৱে আহাৰ খোৱা পোৱালি, তেওঁলোকে কোনো ধৰণৰ পেকেটিং দানা ইউজ কৰা নাই যিহেতু পেকেটিং দানাটোৰ দাম যথেষ্ট পৰিমাণে বেছি। আৰু ইয়াৰ পোৱালি তেওঁলোকক মই সুস্থই পাইছোঁ, আৰু তেওঁলোকে দানাটো তেনেকৈ বনায়, মাকৈটো কিনি আনে আৰু ৰাইচ বানৰ লগত সিজাই কৰি তেনেকৈ খুৱায়। আৰু আপোনালোকেও তেনেকৈ পালন কৰিব পাৰে প্ৰথম অৱস্থাত। আৰু যিহেতু সকলো খেতিয়কৰে যথেষ্ট পৰিমাণে ধন নাই, পুঁজি নাই আহাৰ কিনি খুৱাবলৈ, সেইবাবে আপুনি এনেকৈ কৰিব পাৰে। আৰু এটা কথা আপুনি ধ্যান ৰাখিব যাতে পৰিপুষ্টি পাইছেনে নাই, সেই কথাটো ধ্যান ৰাখিব লাগিব। আৰু পোৱালিবিলাক যদি বেছি উইক হৈ যায় তেন্তে আপুনি ভিটামিন বা তেনেকুৱা আপুনি খুৱাব পাৰে, আৰু পেকেটিং দানা আপুনি মাজে মাজে খুৱাব পাৰে। যদি আপুনি ব্ৰিডিঙৰ কাৰণে যেতিয়া কৰিব আপুনি মাইকী গাহৰিক পেকেটিং দানা খোৱাটোৱে আমি কোৱা মতে আপুনি সেইটোৱে কৰিব লাগে। যদি আপুনি পেকেটিং দানা খুৱায় তেতিয়াহে পোৱালিবিলাক সুস্থ সবল হয়, আৰু এনেকৈ কৰি তেওঁলোকে ভালেই ফল পাইছে, কিন্তু যিমানটো পাব লাগে সিমানটো হোৱা নাই। আৰু যদি আপুনি কমাৰ্চিয়েলি কৰে, মানে আপুনি ভাবে মই ব্যৱসায় ভিত্তিত গাহৰি পালন কৰোঁ, তেন্তে আপুনি পেকেটিং দানা খুৱাব লাগিব। আৰু আপুনি যদি ভাবে মই কম পইচা ইনভেষ্ট কৰি পালন কৰোঁ তেন্তে আপুনি ঘৰুৱাভাৱে পালন কৰিব পাৰে।
সেই দুটাৰ মাজত সেইটোৱে ডিফাৰেঞ্চ। আৰু ঘৰুৱাভাৱে খোৱালেও বেমাৰ আজাৰ তেনেকৈ নহয়, চিন্তা কৰিবলগীয়া তেনেকুৱা নাই, আৰু খালি আপুনি পৰিপুষ্টিটো ধ্যান ৰাখিব লাগিব। আৰু এটা কথা কৈ দিওঁ, আপুনি ঘৰটো কেনেকৈ বনাব লাগে মই আগতেও কৈছোঁ, বাহিৰেও আপুনি বেৰ দি বনাব পাৰে, আৰু খালি আপুনি দৰ্জাটো ভালকৈ ৰাখিব আৰু তলটো আপোনালোকে ঢালাই দিব। বৰ্তমান ইয়াত দানা দি আছে আৰু দেখিছে কৰ্দৈ, পকা কৰ্দৈও দিছে, পকা কৰ্দৈও দিছে, এইটো খায় গাহৰিবিলাকে ভাল পায় চাগে। আৰু টেঙা বস্তুটো বহুত বেমাৰৰ নিৰাময় কৰে, টেঙাটো সেইকাৰণে খুৱাইছে তেওঁলোকক। আৰু বহুত গাহৰি আছে তেওঁলোকৰ ইয়াতে, আৰু এতিয়া পোৱালি বেচিব পাৰে, আৰু অলপ ডাঙৰ হ'লে পোৱালি বেচিব। আপোনালোকে যদি পালন কৰিম বুলি ভাবে তেন্তে আপোনালোকৰ প্ৰতিখন ডিষ্ট্ৰিক্টতে পোৱালি পোৱা যায়, আপুনি পোৱালি তাৰ পৰা ল'ব পাৰিব। আৰু পোৱালিবিলাক লওঁতে আপুনি ধ্যান ৰাখিব আপুনি কোনটো ল'ব, হেমছায়াৰ নে য়ৰ্কশ্বায়াৰ। আৰু পিয়'ৰ ব্ৰীডটো কেনেকৈ চাব লাগে মই আগতেও ভিডিঅ' দি থৈছোঁ, আপোনালোকে যদি চোৱা নাই চাই ল'ব। ইয়াত দেখিছে কৰ্দৈ তেওঁলোকে খুব ভাল পায় চাগে খাবলৈ, আৰু খাইছে এয়া, আৰু টেঙা যিহেতু খোৱাটো ভাল সেইটো কাৰণে খুৱাইছে। আৰু তেওঁলোকে যিহেতু টোটেলি ঘৰুৱাভাৱে কৰি আছে সেইকাৰণে তেওঁলোকে ঘৰুৱাভাৱে যি পায় তাকে খুৱায়, আৰু যিবিলাক গাহৰিৰ কাৰণে মানে সুস্থ আৰু বেলেগ তেনেকুৱা বেলেগ একো নোখোৱায়। আৰু কচু লগাই লৈছে, আপোনালোকক দেখাইছোঁৱে, কচু খেতি কৰি লৈছে, লগতে সেয়াও খুৱায়। আৰু আপুনি যদি পালন কৰিম বুলি ভাবি আছে তেন্তে এনেকৈ কৰিব পাৰে ঘৰুৱাভাৱে। আৰু ভিডিঅ'টোত মই ইমানেই আপোনালোকক জনালোঁ, আপোনালোক দুটা পদ্ধতি আছে, এটা কমাৰ্চিয়েল ফিড খুৱায়, আনটো হ'ল আপুনি ঘৰুৱাভাৱে আহাৰ প্ৰস্তুত কৰি খুৱায়। আজি ভিডিঅ'টো ইমানেই, ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, আৰু আপোনালোকৰ যিকোনো প্ৰশ্ন থাকিলে কমেণ্ট কৰি সোধক, মই আপোনালোকৰ সকলো প্ৰশ্ন উত্তৰ দিম। আৰু আগলৈকো মোৰ ভিডিঅ'বিলাক চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব। ধন্যবাদ।